কিছু সংখ্যক মটৰচাইকেল প্ৰেমীৰ বাবে ৰয়েল এনফিল্ড কেৱল এটা ব্ৰেণ্ড নহয়, ই এটা আৱেগ। এক আৱেগৰ নাম ৰয়েল এনফিল্ড। ইংৰাজে প্ৰতিষ্ঠা কৰা ৰয়েল এনফিল্ড কালক্ৰমত এটা ভাৰতীয় ব্ৰেণ্ড হৈ পৰে। কোম্পানীটোৰ শতবৰ্ষ গৰকা এটা গৌৰৱ উজ্জ্বল ইতিহাস আছে, য'ত বিভিন্ন ঘাত প্ৰতিঘাত পাৰ হৈ তেওঁলোকে আজিৰ এই অৱস্থা পাইছে। দীঘলীয়া যাত্ৰাটোৰ বিষয়ে হয়তো বহু লোকে আজিও নাজানে। আজি আমি এই ভিডিঅ'টোত ৰয়েল এনফিল্ড কোম্পানীটোৰ এক দীঘলীয়া যাত্ৰাটো কিদৰে তেওঁলোক আহি আজি এই অৱস্থা পালেহি সেই বিষয়ে কিছু চুটিকৈ, কিছু চমুকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যদি আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এবাৰ ছাবস্ক্ৰাইব কৰিব। ৰয়েল এনফিল্ড ব্ৰেণ্ডৰ সুকীয়াকৈ পৰিচয় দিয়াৰ প্ৰয়োজন হয়তো নাই, কাৰণ দেশৰ প্ৰায় সকলো প্ৰজন্মৰ বাবেই এটি চিৰ পৰিচিত ব্ৰেণ্ড ৰয়েল এনফিল্ড। বিশেষকৈ দেশৰ এচাম যুৱকৰ মনত এটা সপোন থাকে এখন ৰয়েল এনফিল্ড মটৰচাইকেলৰ গৰাকী হোৱাৰ। বিশ্বৰ ভিতৰত অতি পুৰণি আৰু ধাৰাবাহিকভাৱে উৎপাদন কৰি থকা মটৰচাইকেল নিৰ্মাতা কোম্পানী হিচাপে ৰয়েল এনফিল্ডৰ এক গৌৰৱ উজ্জ্বল ইতিহাস আছে। আমি এই ভিডিঅ'ত এই কোম্পানীটোৰ বিষয়ে কিছু, তেওঁলোকৰ ইতিহাসৰ বিষয়ে কিছু তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। কোম্পানীটোৰ জন্ম কথা জানিবলৈ হ'লে আমি ঘূৰি যাব লাগিব প্ৰায় 19 শতিকাৰ মাজভাগলৈ। 1891 চনত জৰ্জ টাউনছেট নামৰ এজন ইংৰাজ লোকে ইংলেণ্ডৰ ৰেডডিছ চহৰত চিলাই মেচিন বেজী প্ৰস্তুত কৰা এটা কাৰখানা আৰম্ভ কৰিছিল। পৰৱৰ্তী সময়ত তেওঁৰ পুত্ৰই একেটা কাৰখানাতে বাইচাইকেলৰ পাৰ্টছ আৰু বাইচাইকেল প্ৰস্তুত কৰিবলৈ লয়। কিছু বছৰ ব্যৱসায় কৰাৰ পাছত কোম্পানীটোৱে কিছু লোকচানৰ মুখামুখি হয় আৰু খুব অভাৱনীয় এটা অৰ্থ সংকটত ভুগি এলবাৰ্ট এডি আৰু ৰবাৰ্ট ৱাকাৰ স্মিথ নামৰ দুজন ইংৰাজ ব্যক্তিয়ে 1891 চনত কোম্পানীটো টাউন চেণ্ডৰ পৰা ক্ৰয় কৰি লয় আৰু কোম্পানীটোৰ নতুন ৰূপত এডি মেনুফেকচাৰিং কোম্পানী লিমিটেড নামেৰে আৰম্ভ কৰে। সেই সময়তে কোম্পানীটোৱে ইংলেণ্ডৰ মাজমজিয়াত এনফিল্ড চহৰত অৱস্থিত ৰয়েল স্মল আৰ্মছ ফেক্টৰীৰ পৰা ৰাইফলৰ পাৰ্টছ নিৰ্মাণৰ বাবে এটা বৃহৎ ঠিকা লাভ কৰে। এই ঠিকা লাভ কৰাৰ উপলক্ষে তেওঁলোকে এনফিল্ড নামেৰে এখন নতুন ডিজাইনৰ চাইকেল 1892 চনত নিৰ্মাণ কৰে আৰু এই সময়ছোৱাৰ পৰাই কোম্পানীটোৱে ৰয়েল স্মল আৰ্মছ ফেক্টৰীৰ ৰয়েল শব্দটো লৈ ৰয়েল এনফিল্ড নামেৰে এটা ব্ৰেণ্ড আৰু মেড লাইক এ গান টেগলাইনে ট্ৰেডমাৰ্কসহ আত্মপ্ৰকাশ কৰে। পৰৱৰ্তী সময়ত প্ৰায় 1894 চনত নিউ এনফিল্ড চাইকেল কোম্পানী পঞ্জীয়ন কৰা হয় আৰু এবছৰৰ ভিতৰতে ই এনফিল্ড চাইকেল কৰ্পৰেচন ৰূপে পৰিচয় লাভ কৰে। পৰৱৰ্তী সময়ত কোম্পানীটোৱে মটৰ সংযুক্ত তথা 4টা চকা থকা কোৱাড্ৰি চাইকেল নিৰ্মাণ কৰে। ইয়াৰ পিছতে মুকলি কৰে ডি ডিনো ইঞ্জিনৰ সৈতে ট্ৰাই চাইকেল আৰু কোৱাড্ৰি চাইকেল। 20 শতিকাৰ প্ৰথম দশকত কোম্পানীটোৱে উৎপাদন পৰিধি বঢ়াই নি গাড়ীও প্ৰস্তুত কৰিবলৈ লয়, কিন্তু ভবামতে লাভ উপাৰ্জন কৰিব নোৱাৰি লাহে লাহে কোম্পানীটো ডেলিয়া হোৱাৰ দিশে আগবাঢ়ে। তেতিয়াই 1907 চনত কোম্পানীটোৱে ব্ৰিঙিংহাম স্মল আৰ্মছ কোম্পানী অৰ্থাৎ BSA কোম্পানীটোৱে ক্ৰয় কৰি লয় আৰু এলবাৰ্ট এডি আৰু ডব্লিউ স্মিথ BSA কোম্পানীৰ প্ৰবন্ধ সঞ্চালকৰ দায়িত্ব লাভ কৰে। 1900 চনৰ পৰা কোম্পানীটোৱে ধাৰাবাহিকভাৱে ইটোৰ পিছত সিটো মডেল নিৰ্মাণ কৰি গৈছিল। ইয়াৰে ভিতৰত 1931 চনত সকলোৱে পৰিচিত আৰু জনপ্ৰিয় মটৰচাইকেল মডেল বুলেট নিৰ্মাণ কৰে। প্ৰথম অৱস্থাত 4-ষ্ট্ৰক ছিংগল চিলিণ্ডাৰৰ 350 আৰু 500 cc মডেল প্ৰস্তুত কৰিছিল। কিছু বছৰ পাছত 250 cc বুলেট মটৰচাইকেলো বজাৰলৈ এৰি দিছিল। তেতিয়াৰ পৰাই সময়ে সময়ে বিভিন্ন কাৰিকৰী আৰু বাহ্যিক সৌন্দৰ্যৰ সাল সলনিৰে বৰ্তমানলৈকে দুচকীয়া বাহনৰ বজাৰত বুলেটে বিশ্বৰ অতি পুৰণি আৰু ধাৰাবাহিকভাৱে চলি থকা মডেলৰ খ্যাতি অৰ্জন কৰিছে। 1960 চনৰ পাছৰ সময়ছোৱাত জাপানৰ মটৰচাইকেল নিৰ্মাতা কোম্পানীয়ে এই মটৰচাইকেলৰ বজাৰত এক প্ৰকাৰ আক্ৰমণ আৰম্ভ কৰে। সেই সময়ত কোম্পানীটোৱে কিছু আৰ্থিক দুৰৱস্থাত পৰি 1970-71 চনত ইংলেণ্ডৰ ৰয়েল এনফিল্ড কোম্পানীৰ উৎপাদন বন্ধ হৈ পৰে আৰু কোম্পানীৰ অন্যান্য বয়বস্তুসমূহো নিলাম কৰি দিয়া হয়। এনেদৰে এনফিল্ডৰ ইংলেণ্ডৰ অধ্যায়টো শেষ হয়, অৰ্থাৎ এনফিল্ড কোম্পানীটোৰ ইংলেণ্ডৰ যি সাম্ৰাজ্য আছিলে সেই সাম্ৰাজ্য শেষ হৈ যায়। ইয়াৰ পাছত ৰয়েল এনফিল্ড ভাৰতলৈ আহিল, কিন্তু ভাৰতলৈ ৰয়েল এনফিল্ড আহিল কেনেকৈ? ৰয়েল এনফিল্ড কোম্পানীৰ মটৰচাইকেল
প্ৰথম আৰু দ্বিতীয় বিশ্বযুদ্ধত ব্যৱহৃত হোৱাৰ পাছত ক্ৰমান্বয়ে বিশ্বৰ চুকে কোণে জনপ্ৰিয়তা লাভ কৰিছিল। এই ক্ষেত্ৰত ভাৰতো পিছ পৰি থকা নাছিল। তথ্য অনুসৰি ভাৰতত 1949 চনৰ পৰা এনফিল্ড মটৰচাইকেল বিক্ৰী হৈছিল যদিও ভাৰতত কোম্পানীটোৰ জনপ্ৰিয়তা বৃদ্ধি হৈছিল 1955 চনৰ পিছৰ পৰাহে। সেই সময়ত ভাৰত চৰকাৰে দেশৰ সীমান্তত নিয়োজিত সেনাবাহিনীক প্ৰদান কৰিবৰ বাবে ইংলেণ্ডৰ এনফিল্ড কোম্পানীক 800 চিচিৰ বুলেট মটৰচাইকেল নিৰ্মাণৰ অৰ্ডাৰ দিছিল। এই অৰ্ডাৰ পূৰণৰ উদ্দেশ্যে ইংলেণ্ডৰ এনফিল্ড কোম্পানীয়ে চেন্নাইস্থিত মাদ্ৰাছ মটৰ্ছৰ সৈতে এক অংশীদাৰী চুক্তিৰ অধীনত চুক্তিবদ্ধ হৈ ভাৰতত এনফিল্ড ইণ্ডিয়া কোম্পানী আৰম্ভ কৰে। প্ৰথম অৱস্থাত অনুজ্ঞাপত্ৰৰ অধীনত ইংলেণ্ডৰ পৰাই মগাই অনা যন্ত্ৰাংশ ভাৰতত একগোট কৰি মটৰচাইকেল নিৰ্মাণ কৰিছিল। পিছলৈ অৰ্থাৎ 60 চনৰ পাছত ইংলেণ্ডৰ কোম্পানীয়ে এনফিল্ডৰ বিভিন্ন পাৰ্টছ নিৰ্মাণ কৰা যন্ত্ৰসমূহো ভাৰতক বিক্ৰী কৰে আৰু তেতিয়াৰ পৰাই ভাৰতত এনফিল্ড মটৰচাইকেলৰ সকলো যন্ত্ৰাংশ স্থানীয়ভাৱে নিৰ্মাণ কৰা হৈ আহিছে। পৰৱৰ্তী সময়ত ইংলেণ্ডত এনফিল্ড কোম্পানী বন্ধ হৈ পৰাৰ পাছত এনফিল্ড কোম্পানীৰ উত্তৰাধিকাৰী হৈ পৰে ভাৰত। তাৰ পিছৰে পৰাই এনফিল্ডে আৰু ঘূৰি চাব লগা হোৱা নাই। 1990 চনত এনফিল্ড ইণ্ডিয়াই ব্যৱসায়ত হোৱা লোকচানৰ বাবে এক পৰিকল্পিত ব্যৱসায়িক নীতি অনুসৰি ভাৰতত অন্যতম অটোমোবাইল কোম্পানী ইছাৰ গ্ৰুপৰ সৈতে যুটীয়াভাৱে ব্যৱসায় আগবঢ়ায় আৰু পাছলৈ 1997 চনত ইছাৰ গ্ৰুপৰ সৈতে সম্পূৰ্ণৰূপে চামিল হৈ যায় আৰু সেই সময়তে এনফিল্ড ইণ্ডিয়া কোম্পানীৰ নাম ৰয়েল এনফিল্ড মটৰ্ছ লিমিটেড কৰা হয়। ইছাৰ মটৰ্ছৰ মুখ্য কাৰ্যবাহী বিষয়া তথা প্ৰবন্ধ সঞ্চালক সিদ্ধাৰ্থ বিক্ৰমলালে সময়ৰ সৈতে খাপ খোৱাকৈ এনফিল্ডৰ মটৰচাইকেলসমূহত পৰিৱৰ্তন আনিলে, যাৰ ফলত দেশৰ লগতে বিদেশতো এই মটৰচাইকেলসমূহৰ চাহিদা আৰু বিক্ৰীৰ সংখ্যা বৃদ্ধি পালে। সম্প্ৰতি ৰয়েল এনফিল্ড মটৰচাইকেল আমেৰিকা, দক্ষিণ আফ্ৰিকা, অষ্ট্ৰেলিয়া আদিৰ দৰে প্ৰায় 50ৰো অধিক দেশলৈ ৰপ্তানি কৰি আছে। বৰ্তমান উচ্চ মানসম্পন্ন মটৰচাইকেলৰ নিৰ্মাণৰ বাবে চেন্নাইস্থিত উৎপাদন গোটে অহৰহ চেষ্টা চলাই আছে। 2015 চনত উত্তৰ আমেৰিকাৰ ৰয়েল এনফিল্ডৰ এটি শাখা আৰম্ভ কৰে। একে বৰ্ষতে কোম্পানীটোৱে ইণ্ডোনেছিয়াৰ জাকাৰ্টাৰ খুচুৰা বিক্ৰীৰ বাবে ডিলাৰ মুকলি কৰে। বৰ্তমান কোম্পানীটোৱে দেশৰ বিভিন্ন ঠাইত নতুন নতুন ডিলাৰ স্থাপন কৰি লাখ লাখ গ্ৰাহকৰ চাহিদা পূৰণ কৰি আছে। চিলাই মেচিনৰ বেজীৰ পৰা মটৰচাইকেল প্ৰস্তুত কৰা ৰয়েল এনফিল্ড কোম্পানীটোৱে বিভিন্ন ঘাট প্ৰতিঘাত পাৰ কৰি আহি আজি সগৌৰৱে অতি পুৰণি আৰু বৰ্তমানো প্ৰচলিত হৈ থকা জনপ্ৰিয় তথা বিশ্বাসযোগ্য ব্ৰেণ্ড হিচাপে এক সুন্দৰ যাত্ৰা অব্যাহত ৰাখিছে। ইংলেণ্ডৰ পৰা ভাৰতলৈ এই সুদীৰ্ঘ যাত্ৰা বিশ্বৰ অটোমোবাইল জগতৰ বাবে এক সোণালী অধ্যায়। ইতিহাস সাক্ষী কৰি এনফিল্ডে সুকীয়া আকৰ্ষণৰ কেন্দ্ৰ বিন্দু হিচাপে আগুৱাই যাব।